নমস্কার বন্ধুসকল আপোনালোক পুনৰবাৰ স্বাগতম জনাইছো অনলাইন ইনষ্টাম ইউটিউব চেনেলটোলৈ বন্ধুসকল লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ মাজলৈ ভিডিওটো সম্পূৰ্ণ একলৈ চাই থাকিব বন্ধুসকল অহাকালি ৰাতিপুৱা এখন ভিডিও দিছিলোঁ যত আপোনালোকক দেখুৱাইছিলোঁ যে শ্বেয়াৰ চাট এপৰ পৰা আপোনালোকে টকা কেনেকৈ ইনকাম কৰিব আপোনালোকক সম্পূৰ্ণ হবিখিনি দেখুৱাব পৰা নাছিলোঁ অৰ্থাৎ প্ৰুফখিনি দেখুৱাব পৰা নাছিলোঁ টকা কেনেকৈ আপোনালোকে ট্ৰান্সফাৰ কৰিব লগতে আপোনাৰ বেংক একাউণ্টত কেনেকৈ সেই টকাখিনি যাব আৰু ৰেফাৰ যিটো ৰিৱাৰ্ড আছে সেইটো আপোনালোকে কেনেকুৱা ধৰণৰ পাব হবিখ আপোনালোকক তাতে দেখুৱাব পৰা নাছিলোঁ আজিৰ এইটো ভিডিঅ'ত আপোনালোকক সবিশেষ দেখুৱাম ভিডিঅ'টো চাই থাকিব আৰু যদি আপুনি অনলাইন ইনষ্টাম ইউটিউব চেনেলটোত আজি নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকনটো ক্লিক কৰি নটিফিকেশ্যনটো অন কৰিব লগতে এই ভিডিঅ'টো লাইক নকৰিলে প্লিজ এতিয়া লাইক কৰিব কাৰণ আপোনালোকৰ এটা এটা লাইক আমাক ভিডিঅ' বনাবলৈ উৎসাহ যোগায় তো বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ বন্ধুসকল শ্বেয়াৰ চাট এপ্লিকেশ্যনৰ পৰা যিখিনি টকা মই ইনকাম কৰিছোঁ প্ৰথমতে আপোনালোকক প্ৰুফখিনি দেখুৱাম তাৰপিছত আপোনালোকক দেখুৱাম যে মোৰ বেংকত সঁচাকৈ এই টকাখিনি গৈছেনে নাই ইয়াতে আপোনালোকে দেখিবলৈ পাইছে এক লাখ টকা পৰ্যন্ত আপুনি ইনকাম কৰিব পাৰিব চিম্পলি মই ইয়াতে দেখিবলৈ পাইছে ৰিৱাৰ্ড তলত যদি আহে ইয়াতে দেখিবলৈ পাইছে কেছ আউট ইউ পি আই 28 টকা মই অলৰেডি মোৰ বেংকত লৈছোঁ তো লগে লগে আপোনাৰ বেংক একাউণ্টত এই টকাখিনি ট্ৰান্সফাৰ হৈ যাব লগতে ইয়াতে দেখিবলৈ পাইছে বহুতকেইটা স্ক্ৰেচ কাৰ্ড আছে এই স্ক্ৰেচ কাৰ্ডকেইটা 18 এপ্ৰিল তাৰিখে খোল খাব অৰ্থাৎ অপেন হ'ব লক হৈ আছে বৰ্তমান তো আপোনালোকে কেনেকৈ কি কৰিব দেখুৱাম তলত যদি আহে তেনেহ'লে দেখিবলৈ পাব মই দুটা অলৰেডি ইয়াতে পাইছিলোঁ 14 টকা লগতে 14 টকা অৰ্থাৎ ট'টেল 28 টকা তো এই 28 টকা মোৰ বেংক একাউণ্টত অলৰেডি ট্ৰেঞ্চফাৰ হৈ গৈছে এতিয়া আপোনালোকক দেখুৱাম মোৰ বেংকত সঁচাকৈ এই টকাখিনি গ'লনে নাই বন্ধুসকল দেখিবলৈ পাইছে মোৰ বেংক একাউণ্টৰ ডিটেইলছখিনি দেখুৱাইছোঁ ইয়াতে 28 টকাই মোৰ একাউণ্টত আছে ইয়াতে আপোনালোকে দেখিবলৈ পাইছে 28 টকা 9 পইচা তলত যদি আহে তেনেহ'লে দেখিবলৈ পাইছে ৰিচিপ্ট ফ্ৰম অমুকৰ পৰা আহিছে 28 টকা দেখিবলৈ পাইছে আপোনালোকে তো মানি ৰিচিপ্ট অলৰেডি হৈ গৈছে 28 টকা সেইকাৰণে আপোনালোকক পুনৰবাৰ দেখুৱাইছোঁ যে আপোনালোকে কেনেকৈ ইনকাম কৰিব ইয়াৰ পৰা তো বন্ধুসকল প্ৰথমতে ভিডিঅ' যিখন চাই আছে তাতে আপোনালোকে ক্লিক কৰিব ইয়াতে আপোনালোকে ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক পাব এপ লিংক তাতে আপোনালোকে চিম্পলি ক্লিক কৰি দি দিব তো এপ লিংকটোত ক্লিক কৰাৰ পাছত চাব নতুনকৈ আৰু এটা ইণ্টাৰফেচ খোল খাব ডাইৰেক্ট আপোনালোকক প্লে ষ্ট'ৰত কনভাৰ্ট কৰি লৈ যাব তো প্লে ষ্ট'ৰৰ পৰা আপোনালোকে এই যিখন এপ্লিকেশ্যন আছে এই এপ্লিকেশ্যনটো আপোনালোকে চিম্পলি ইনষ্টল কৰি লৈ ল'ব তো ইনষ্টল বাটনটোত ক্লিক কৰিব ইনষ্টল বাটনটোত ক্লিক কৰাৰ পাছত যেতিয়া এপটো ইনষ্টল হৈ যাব তাৰপিছত আপোনালোকে চিম্পলি এই এপটো অ'পেন কৰি লৈ ল'ব তো এপটো অ'পেন কৰাৰ পাছত চাব নতুনকৈ আৰু এটা ইণ্টাৰফেচ খোল খাব বন্ধুসকল অপেন কৰাৰ পাছত আপোনালোকে লেংগুৱেজ ইয়াতে চুজ কৰিব লাগিব ইয়াতে গুজৰাটী মাৰাঠী হিন্দী যিকোনো লেংগুৱেজ আপোনালোকে চুজ কৰিব পাৰিলে আপোনালোকে অসমীয়া তলত দেখিবলৈ পাইছে অসমীয়া লেংগুৱেজ আছে অসমীয়াটো আপোনালোকে চুজ কৰিব তো অসমীয়াত ক্লিক কৰাৰ পাছত চাব নতুনকৈ আৰু এটা এণ্টাৰপ্ৰাইজ খোল খাব তো চিম্পলি বন্ধুসকল ইয়াতে দেখিবলৈ পাইছে নতুনকৈ এনেকুৱা ধৰণৰ এটা এণ্টাৰপ্ৰাইজ খোল খাব আপোনালোকে চাব পাৰিছে ইয়াতে আপোনালোকৰ যি মোবাইল নম্বৰ আছে সেই মোবাইল নম্বৰটো চিম্পলি বহুৱাই দি দিব তো মোবাইল নম্বৰটো বহুৱাই আপোনালোকে অ'টিপি পাৱক যিখন অপশ্যন আছে তাতে ক্লিক কৰিব তো অ'টিপি অপশ্যনটোত ক্লিক কৰাৰ লগে লগে ভেৰিফাই হৈ যাব আপোনালোকৰ অ'টিপিখিনি তো মোবাইলৰ পৰা অ'টিপিখিনি ভেৰিফাই হোৱাৰ পিছত চাব নতুনকৈ এটা এণ্টাৰপ্ৰাইজ খোল খাব আপোনালোকে আপোনালোকৰ যি ডেট অফ বাৰ্থ আছে নাইবা বয়স যিখন আছে সেই বয়সটো আপোনালোকে তাৰপিছত দিব লাগিব 18 পৰা 25 আহিব নাইবা 18 বছৰ নাইবা আপোনালোকে যিকোনো এটা ছিলেক্ট কৰি লৈ ল'ব তাৰপিছত জেণ্ডাৰটো আপোনালোকে চিম্পলি ছিলেক্ট কৰি দি দিব তো এইখিনি কাম আপোনালোকে কৰি ল'ব কৰি লোৱাৰ পিছত প্ৰচেছটো আপোনালোকে ইয়াতে দেখিবলৈ পাইছে প্ৰফাইল তাৰপিছত এল এল এইবোৰ আহিলে আপোনালোকে ক্লিক কৰিব ইয়াতে দেখিবলৈ পাইছে টকাৰ এটা আইকন আহিছে সেই টকাৰ আইকনটোত আপোনালোকে ক্লিক কৰি দি দিব তো ক্লিক কৰাৰ পাছত চাব নতুনকৈ এনেকুৱা ধৰণৰ এটা এণ্টাৰপ্ৰাইজ খোল খাব ইয়াৰ পৰা গাইডলাইনখিনি চাব পাৰিব যে আপোনালোকে কিমান টকা পাব ৰেফাৰ কৰিলে বন্ধুসকল দেখিবলৈ পাইছে আপোনালোকে প্ৰথমতে কোৱা হৈছে প্ৰত্যেকজনৰ বাবে যিয়ে প্ৰথমবাৰৰ বাবে শ্বেয়াৰ চাট এপ আপোনাৰ লিংকৰ পৰা ইনষ্টল আৰু চাইন আপ কৰে আপুনি নগদ এটা খাম লাভ কৰিব অৰ্থাৎ লিফাফা অৰ্থাৎ আপোনালোকে দেখিবলৈ পাৰিলে যে কেনেকৈ স্ক্ৰেচ কাৰ্ডবোৰ পায় সেই স্ক্ৰেচ কাৰ্ডবোৰ আপোনালোকে পাব তাৰপিছত এতিয়াই যিটো আছে দেখিবলৈ পাইছে এনেকৈ আপোনালোকে ৰেফাৰ কৰিব পাৰিব চিম্পলি যদি আপোনালোকে ইণ্টাৰেষ্টেড আৰু